গোটেইবোৰ জনাই আছোঁ, সকলোকে চাওক, বুজি পাব আৰু একো নকওঁ এতিয়া। ঠিক আছে, আপোনালোকে চাওক। আজি ৰতন গগৈ নামৰ এজনৰ ফাৰ্মত আৰম্ভ হ'ব গাহৰি নিধন প্ৰক্ৰিয়া। ফাৰ্মখনত প্ৰায় 1000 গাহৰি নিধন কৰা হ'ব। পশুপালন আৰু পশু চিকিৎসা বিভাগে আৰম্ভ কৰিব নিধন প্ৰক্ৰিয়া। বিদ্যুৎ শ্বক দি নিধন কৰা হ'ব সেই গাহৰিসমূহ। আজি প্ৰায় 1.5 কোটি টকাৰ গাহৰি নিধনৰ লক্ষ্য লৈছে বিভাগে, কাৰণ আফ্ৰিকান সোৱাইন ফিভাৰৰ আতংক আচলতে দেখিবলৈ পোৱা গৈছে আৰু বহু গাহৰিৰ ইতিমধ্যে মৃত্যু হৈছে আৰু বিয়পি পৰিছে সেই আফ্ৰিকান সোৱাইন ফিভাৰ। আৰু সেইবাবে এই আজি সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। জিলাখনত আজি বিভিন্ন প্ৰান্তত এই ধৰণৰ সোৱাইন ফিভাৰ এটা মোৰটো লাগি ধৰিলে আকৌ তো বন্ধুসকল, এই ভিডিঅ'টো আপোনালোকে দেখি আছে আৰু মই দুদিনমান আগত আপোনালোকক এটা ভিডিঅ' দিছিলোঁ। গাহৰিৰ বন্ধুসকল, আপোনালোকৰ ডাঙৰ ডাঙৰ গাহৰি আছে যদি আপোনালোকে আধা বিক্ৰী কৰক, মানে যদি 10টা আছে 5টা বিক্ৰী কৰক, যদি 20টা আছে 10টা বিক্ৰী কৰক, বা তেনেকুৱাকৈ 17 দিনমান হ'ল মই সেই ভিডিঅ'টো দিয়া। আৰু তেনেকুৱাকৈ যদি আপোনালোকে এতিয়ালৈকে আধা যদি বিক্ৰী কৰিলে হয়, আপোনালোকৰ আধা পইচাখিনি ওলালে হয়। আৰু আপোনালোকৰ বহুতেই এতিয়ালৈকে মানে বিশ্বাস কৰা নাই যে গাহৰি সঁচাকৈ বেমাৰ আহিছে বুলি। তো ঠিক তেনেকুৱাকৈ বিশ্বাস কৰা নাই বহুতে, আৰু তেনেকুৱাকৈ মই ভিডিঅ' দিয়াও বহুত লোকে বেয়া পাইছে, কিছুমান লোকে বেয়া পাইছে, বহুত বেয়া বেয়া কমেণ্ট আহিছে, মোক গালি দিছে কিছুমানে, তো বোলে গাহৰি বজাৰখন কি বেয়া কৰিব ওলাইছোঁ নেকি বুলি পেলাই মানে বহুতে মানে মোক কমেণ্ট কৰি জনাইছে। তো বন্ধুসকল, মই গাহৰি বজাৰখন একো বেয়া কৰিব যোৱা নাই, মানে কৰিব বিচৰা নাই। আৰু আপোনালোকে কিছুমানে নতুন ফাৰ্মাৰে হয়তো গম নাপাব পাৰে যে গাহৰি বেমাৰ আহে এনেকুৱাকৈ বছৰত এবাৰ, বা পুৰণা ফাৰ্মাৰসকলেও তেনেকুৱাকৈ কাৰো বেমাৰ নাহিলে কেতিয়াবা নাহে। তো সেইবোৰ লোকে মানে গাহৰিবোৰ তেনেকুৱাকৈ গোটেইখিনি ৰাখিব বিচাৰে আৰু ভাল এটা ইনকাম ল'ম বুলি পেলাই মানে গাহৰিখিনি ৰাখি যায়। মানে ধৰক আপোনালোকৰ 50 কেজি গাহৰিটো হৈ আছে, আপোনালোকে 1.5 কুইণ্টেল বনাম বুলি ভাবি পেলাই মানে বহুতে তেনেকৈ ডাঙৰ ডাঙৰ কৰি গাহৰি বনাই থাকে। তো সেইকাৰণে মানে মই কৈছিলোঁ কি, আপোনালোকৰ যদি 70 কেজি বা 50 কেজিৰ ওপৰত গাহৰি যদি আছে বা 1 কুইণ্টেলৰ ওপৰত আছে, আপোনাৰ গাহৰিখিনি পাৰিলে মানে বিক্ৰী কৰক বুলি মই ভিডিঅ' 17 দিনমান হ'ল ভিডিঅ' দিয়া। তো মানে মোক বহুতে কল কৰি কয়, তো তেনেকৈ গাহৰি বোলে বেমাৰ আহিছে দাদা, আপুনি গম পাওঁ নাপাওঁ তেনেকৈ বহুতে কয়। তো সেইকাৰণে মানে মই ভিডিঅ'টো বনাই দিছিলোঁ। আৰু বহুত লোকে মোক তেনেকৈ গাহৰি বজাৰখন বেয়া কৰিব ওলাইছে নেকি বুলি দম দিছিলে। তো এতিয়া বন্ধুসকল চাওক আপোনালোকে, আৰু এতিয়া নিজেই গম পাব যে কি পৰ্যায়ত আমি গাহৰিবোৰ তেনেকৈ আধা যদি বিক্ৰী কৰিলোহেঁতেন, আমি এতিয়ালৈকে আমাৰ বহুত লছ মানে কম হ'লেহেঁতেন। তো যিকেইজনৰ ফাৰ্মাৰৰ এতিয়া গাহৰি মৰিছে, সেইকেইজন ফাৰ্মাৰটো এতিয়া কথা পানীত গ'ল, আৰু তেনেকৈ বহুত এটা লছ তাহাঁতৰ মানে ক'ব গ'লে মানে। সেইকাৰণে বন্ধুসকল, পাৰিলে মানে অকণমান নিজে চাই চিতিবোৰ কামবোৰ কৰিব, আৰু বেলেগক যাতা গালি নিদিব বন্ধুসকল। আৰু মানে কি হয় কথাটো কি, মানে তেনেকুৱাকৈ কিছুমানৰ হয়তো মানে ডাঙৰ ফাৰ্মাৰ হয়তো মাৰ্কেটিংটো অলপ বেয়া হৈ যাব পাৰে এনেকুৱা ভিডিঅ'ত। তো সেইকাৰণে মানে মোক ভিডিঅ'বোৰ দিব নিদিয়ে মানুহবোৰে। আৰু মই ভাবোঁ কি, সকলোৱে মিলিজুলি আমি কৰিব লাগিব, একগোট হৈ কৰিব লাগিব। তেনেকুৱাকৈ বজাৰ বেয়া হ'লেও নহ'লেও আমি যোনটো সঁচা সেইটো আমি দেখুৱাব লাগিব আৰু কৰিব লাগিব। আৰু তেনেকুৱাকৈ মই মানে ভিডিঅ'বোৰ আগবঢ়াই যাওঁ। আপোনালোকে ভাল পালেও বেয়া পালেও মই তেনেকুৱাকৈ দিম বন্ধুসকল। আৰু ভাল বেয়া ভিডিঅ' পাবৰ কাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব, বেল আইকনটো ক্লিক কৰি অল কৰি থ'ব, যাতে আহিব লগা নতুন নতুন ভিডিঅ' নটিফিকেশ্যন মই পাই থাকিব। আৰু তেনেকুৱাকৈ বন্ধুসকল, এই বেমাৰটোৰ পৰা আমি হাত কেনেকৈ সাৰিব পাৰোঁ বহুতেই সুধিব, কমেণ্ট কৰিব। তেনেকুৱাকৈ এই বেমাৰটোৰ পৰা আমি হাত সাৰিবৰ কাৰণে বন্ধুসকল অকল এটাই কাম আছে, মানে আমি ফাৰ্মখন চাফ চিকুণ কৰিব লাগিব, পটাছ পানী, চূণ আদি মানে এইবোৰ ধুই থাকিব লাগিব। আৰু তাৰপিছতে কি হয়, কওঁতেতো বহুত ক'ব পাৰোঁ, তেনেকুৱাকৈ মানে নিজেও কৰিব নোৱাৰোঁ সেইখিনি কাম, সঁচাকৈ কৈছোঁ মই। মানে তাত কুকুৰা চৰাই, মানে মুৰ্গী, হাঁহ, শালিকী চৰাই, আৰু ইফালে আপোনালোকৰ বহুত কাউৰী, তেনেকুৱাকৈ আমি ফাৰ্মখনত সোমাব দিব নালাগিব তেনেকুৱাকৈ। আৰু গধূলিকৈ বিশেষকৈ মন কৰিব, গধূলি মানে কি হয় বন্ধুসকল, আপোনালোকৰ ফাৰ্মখনত বহুত মচ্ছৰ মানে হয়। তেনেকুৱাকৈ ফাৰ্মখনত বহুত বেছিকৈ মচ্ছৰ হ'লেও তেনেকুৱাকৈ মানে ফাৰ্ম মানে আপোনালোকৰ বেয়া হোৱা চান্স থাকে। তো ক'ৰবাত যদি মচ্ছৰ মানে মহে কামুৰি পেলাই, বেমাৰী গাহৰিটোক যদি কামুৰি পেলাই আপোনাৰ ভাল গাহৰিটোক কামুৰিছে, তেনেকুৱা ক্ষেত্ৰতো আপোনালোকৰ গাহৰিবোৰ বেমাৰ হ'ব পাৰে। তো এই ক্ষেত্ৰত আমি বহুতখিনি মানে চাব লাগিব, চালি জাৰি। তো ঠিক তেনেকুৱাকৈ আমি গধূলি টাইমত কিবা এটা দিব লাগিব, তেনেকুৱাকৈ মচ্ছৰ মাৰা বা আমি আন কিবা কিবি পাওঁ তেনেকুৱাকৈ সেইকেইটাও দিব লাগিব। তো বন্ধুসকল, আপোনালোকক এইখিনিয়ে জনাইছোঁ মই, আৰু বহুতখিনি কথা ক'বলৈ আছে, তো জনাই আছোঁ অকণ পাছত।
তো বন্ধুসকল এই ভিডিঅ'টো আছিল হয়তো লখিমপুৰৰ হ'ব পাৰে। তো তাতে এনেকুৱা 900টা গাহৰি মৰা বুলি মানে কাৰেণ্ট শ্বট দি মাৰা বুলি পেলাই গম পাইছোঁ তেনেকুৱাকৈ। আৰু বহুতেই হয়তো আপোনালোকে এইটো ভিডিঅ'টো কোনে শ্বেয়াৰ কৰিছে কি কথা আপোনালোকে কমেণ্ট কৰি জনাব। আৰু লগতে বন্ধুসকল আৰু আপোনালোকে যে ওচৰৰ হৈ সঠিক ৰিজাল্টটো দিব কিমান এটা গাহৰি আছিল কি কথা গোটেইখিনি জনাই দিব। এতিয়া মোৰ ভিউৱাৰ্ছখিনি গম পাব আৰু লগতে ফাৰ্মাৰসকলে গম পাব কেনেকুৱাকৈ কি হ'ল কি কথা। তো সকলোবোৰ কথা জনাব বন্ধুসকল। আৰু কি ক'ম, তো বন্ধুসকল আপোনালোকে সকলোৱে তেনেকুৱাকৈ ভালদৰে এতিয়া হাৰ নামানিব তেনেকুৱাকৈ। আৰু আপোনালোকে ভালদৰে দানাখিনি দি যাওক, ভালদৰে মেইনটেইন কৰক। তো আপোনালোকৰ ভাল দিন এটা আহিব, সকলোৱে বিশ্বাস কৰক তেনেকুৱাকৈ। আমি আৰু কি ক'ম বন্ধুসকল, আমি আৰু এটা ভিডিঅ' বনাই দিছোঁ সৰু মৰুকৈ। আৰু নিজৰো গাহৰি আছে, মোৰো খুব ভয় লাগি আছে, বেয়াও লাগি আছে, মনটো দুখো লাগি আছে। তো তথাপিও মানে আমি হাৰ মানিব নালাগিব, তেনেকুৱাকৈ কৰি যাব লাগিব। তো কিবা এটা কাৰণত চাগে হ'ল, কিবা এটা ভুলত হ'ল তেনেকুৱাকৈ। তো বন্ধুসকল আপোনালোকে ভালদৰে কৰক এতিয়াৰ পৰা আৰু সাৱধান হওক, ঠিক আছে। একচুৱেলি বন্ধুসকল মই গৰমৰ কাৰণে বাহিৰত আজি ভিডিঅ'টো নবনালোঁ আৰু সেইকাৰণে মানে ভিতৰত আহিলোঁ আৰু ভিডিঅ'টো আপোনালোকক বনাই দিলোঁ। তো বহুতে বন্ধুসকল আপোনালোকে কমেণ্ট কৰি জনাব আৰু আপোনালোকৰ ক'ত ক'ত বেমাৰ হৈছে কি কথা, আপোনালোকৰ আৰু গাহৰিৰ দাম মাংসৰ দাম কিমান হৈছে কি কথা গোটেইখিনি আপোনালোকে কমেণ্ট কৰি জনাব। তেতিয়া মানে অকণমান ভাল লাগে আৰু ৰাইজে সকলোৱে গম পায় তেনেকুৱাকৈ আৰু সতৰ্ক হৈ থাকিব পাৰে। আৰু বহুতখিনি আপোনালোকে তেনেকুৱাকৈ মানে আপোনালোকে জানিব তেনেকুৱাকৈ কি কৰিব লাগে কি কৰিব নালাগে সেইবোৰ বিষয়ে আপোনালোকে তো কমেণ্ট কৰি জনাব। আৰু ভিডিঅ'টো যদি ভাল লাগিছে আপোনালোকে লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব সকলোবোৰ কৰি থ'ব, যাতে আহিব লগা নতুন ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে পাই থাকে। তো আজিলৈ বন্ধুসকল ইমানেই আছিল, সকলোকে চবেই ধন্যবাদ, থেংক ইউ আৰু সকলোকে বাই বাই। তো লগ পাইছোঁ নেক্সট নতুন এটা ভিডিঅ'ত। আজিলৈ এৰিছোঁ বন্ধুসকল, তো বাই বাই, লগ পাইছোঁ নেক্সট ভিডিঅ'ত, ঠিক আছে।